পলিটিচিয়ানবিলাক বেয়া, এম এল এ মন্ত্ৰীবিলাক বেয়া মানুহ, তেতিয়া এই বেয়া মানুহখিনিয়ে কেনেকৈ শাসন ব্যৱস্থাটোক ভালদৰে চলাব বা দেশখনৰ প্ৰগতিৰ কাৰণে ৰাজ্যখনৰ প্ৰগতিৰ কাৰণে কাম কৰিব। আমাক সমালোচনা কৰে, অতি বেয়াকৈ কৰে, কিন্তু আমি লাহে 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 কি কৰিব লাগিব, এই সমালোচনাটো নাইকিয়া কৰিবলৈ আমি চেষ্টা চলাব লাগিব। পলিটিচিয়ান আমি হ'ব লাগিব, কিন্তু ভাল পলিটিচিয়ান হ'বলৈকে আমি প্ৰচেষ্টা চলাব লাগিব। ৰাজনীতি কোনোবাই নহয় কোনোবাই কৰিবই লাগিব। সাধাৰণতে কি হয়, আমাৰ দেশৰ পৰিৱেশটো সাধাৰণতে কি, যে মানুহে, সাধাৰণ মানুহে ৰাজনীতিবিদক সমালোচনা কৰে। সাধাৰণতে, আকৌ কৈছোঁ, সাধাৰণতে ৰাজনীতিবিদক মানুহে বেয়াৰ চকুৰে চায়। কিন্তু ৰাজনীতিবিদটো কোনোবা হ'বই লাগিব। আমাৰ যি সংসদীয় গণতন্ত্ৰ বা আমাৰ যি ব্যৱস্থা, তাত সংসদত আমাৰ কাৰ্যবাহী থাকে, সংসদ থাকে, আমাৰ বিধান পৰিষদ থাকিব, আমাৰ চতুৰ্থ স্তম্ভ ক'ব, তাত সাংবাদিকসকল থাকিব, ন্যায়পালিকা থাকিব। গতিকে আমাৰ ৰাজনৈতিক ব্যৱস্থাটো বা আমাৰ যি চৰকাৰী শাসন যন্ত্ৰ বা ব্যৱস্থাটোত, এই ব্যৱস্থাত ৰাজনীতিবিদৰ যোগদান অতি অপৰিহাৰ্য। ৰাজনীতিবিদ নহ'লে আমি দেশ চলাব নোৱাৰোঁ। আমাৰ এইটো পৃথিৱীৰ এটা ব্যৱস্থা। ক'ৰবাত ক'ৰবাত ৰাজতন্ত্ৰ আছে, সেইটো এটা বেলেগ কথা, কিন্তু য'ত সংসদীয় গণতন্ত্ৰ থাকে বা গণতন্ত্ৰ থাকে, তাত ৰাজনীতিবিদৰ প্ৰয়োজন কোনোপধ্যে ওলাই কৰিব নোৱাৰি। কোনোবাই ৰাজনীতি কৰিব লাগিব, কোনোবাই চৰকাৰ চলাব লাগিব, কোনোবাই মন্ত্ৰী হ'ব লাগিব, কোনোবা বিধায়ক হ'ব লাগিব, কোনোবা সাংসদ হ'ব লাগিব। এতিয়া এই কোনোবা হ'বই লাগিব, আৰু তাৰ পাছতো যদি গোটেই মানুহে, সমগ্ৰ মানুহে যদি কয় পলিটিচিয়ানবিলাক বেয়া, পলিটিচিয়ানবিলাক বেয়া, এম এল এ মন্ত্ৰীবিলাক বেয়া মানুহ, তেতিয়া এই বেয়া মানুহখিনিয়ে কেনেকৈ শাসন ব্যৱস্থাটোক ভালদৰে চলাব বা দেশখনৰ প্ৰগতিৰ কাৰণে, ৰাজ্যখনৰ প্ৰগতিৰ কাৰণে কাম কৰিব। মই কি ক'ব খুজিছোঁ, আমাক সমালোচনা কৰে, অতি বেয়াকৈ কৰে, কিন্তু আমি লাহে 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 কি কৰিব লাগিব, এই সমালোচনাটো নাইকিয়া কৰিবলৈ আমি চেষ্টা চলাব লাগিব। মই কথাটো কি কৈছোঁ আপোনালোকে অলপ ধৰিব পাৰিছে, যে ৰাজনীতিবিদক সমালোচনা কৰিব, বেয়া হ'লে কৰিব লাগে, কিন্তু যদি অকল এইটোৱে ভাবি লয় যে পলিটিচিয়ান মানেই বেয়া মানুহ, পলিটিচিয়ান মানুহে, পলিটিচিয়ানে কোনো ৰাইজৰ কাৰণে কাম নকৰে, তেতিয়া কি হ'ব, এই কাম নকৰা মানুহখিনি, এই বেয়া মানুহখিনিয়ে দেশখনক কেনেকৈ চলাব? এই বেয়া মানুহখিনিয়ে যদি দেশখনক চলায়, তেতিয়া দেশখনৰতো বেয়া হ'ব। গতিকে আমি কি কৰিব লাগিব, পলিটিচিয়ান আমি হ'ব লাগিব, কিন্তু ভাল পলিটিচিয়ান হ'বলৈকে আমি প্ৰচেষ্টা চলাব লাগিব। পলিটিচিয়ান আমি হ'বই লাগিব, মই আকৌ কৈছোঁ, কোনো যোনেই যি নকওক, মানুহে সমালোচনা কৰক, মানুহে বেয়াকৈ কওক, চুৰ বুলি কওক, বেয়া বুলি কওক, কোনোবাইতো দেশখন চলাবই লাগিব। আৰু ভাৰতবৰ্ষৰ এখন পৃথিৱীৰ বৃহত্তম গণতন্ত্ৰ, এই গণতন্ত্ৰখনত 543 জন সাংসদ হ'বই লাগিব, লোকসভাৰ 250 জন ৰাজ্যসভাৰ সাংসদ হ'বই লাগিব, আৰু বিধানসভাসমূহত প্ৰায় 4,500 বিধায়ক হ'বই লাগিব। তাৰপাছত আকৌ আমাৰ জিলা পৰিষদ আছে, পঞ্চায়ত আছে, নগৰ সমিতি আছে, আমাৰ এটা বৃহৎ পলিটিচিয়ান। এই পলিটিচিয়ানবিলাক যদি বেয়া হয়, মানুহে যেনেকৈ ভাবে পলিটিচিয়ান বেয়া, আৰু তেনেকৈ যদি বেয়াই হয়, দেশখনটো কি হ'ব, ধ্বংস হ'ব। আৰু সেইকাৰণেহে মই ক'ব খুজিছোঁ, আপোনালোক নতুনকৈ আজি যোগদান কৰিবলৈকে আমাৰ দললৈকে আহিছে, সেইকাৰণেহে মই আপোনালোকক কৈছোঁ, আমি যে এই ধাৰাটো, এই যে আমাক বেয়াকৈ কয় পলিটিচিয়ানবিলাক বেয়া, পলিটিচিয়ানবিলাকে মানুহৰ কাম নকৰে, পলিটিচিয়ানবিলাকে দেশখনৰ কথা চিন্তা নকৰে, পলিটিচিয়ানবিলাকে অকল কৰাপশ্যন কৰে, সেই ব্যৱস্থাটো আমি কি কৰিব লাগিব, নাইকিয়া কৰিব লাগিব, আৰু কি কৰিব লাগিব, দেশমাতৃক আমি সেৱাৰ মনোভাৱেৰে কাম কৰি দেশখনক আগুৱাই লৈ যাব লাগিব।